নমস্কাৰ বন্ধুসকল, শ্বৰ্ট কোৰ্চ এক্সোটিক পেট এছ'চিয়েশ্যন অসমলৈ। আপুনি যদি গুৱাহাটী অসম নাইবা নৰ্থ ইষ্টৰ পৰা এইটো ভিডিঅ' চাই আছে, তেতিয়াহ'লে আপোনালোকৰ কাৰণে দুটা এনেকুৱা ব্ৰিড ক'ম যিটো ব্ৰিড অসম নৰ্থ ইষ্টৰ ৱেডাৰৰ কাৰণে বহুত বেছি ভাল হয় নাইবা চুইটেবল হয়। ফাৰ্ষ্ট যিটো ব্ৰিড হৈছে, এইটো ডাঙৰ ব্ৰিড, সেইটো হৈছে জাৰ্মান চেফাৰ্ড। জাৰ্মান চেফাৰ্ডটো আপোনালোকে জানে কোট বহুত দীঘল কোটৰ হয়। ডাবল কোটৰটো প্ৰিফাৰেবলি বেষ্ট ফৰ নৰ্থ ইষ্ট ছিজন, নৰ্থ ইষ্ট ৱেডাৰ, কাৰণ যিটো ডাবল কোটৰ জাৰ্মান চেফাৰ্ড হয়, এইটো কোটটোৱে এইটোক গৰমৰ পৰা এজ ৱেল এজ ঠাণ্ডাৰ পৰা বচাবৰ কাৰণে বহুত বেছি হেল্প কৰে। গৰমত ধৰক যিটো বাহিৰৰ টেম্পাৰেচাৰ নাইবা ৱেডাৰৰ যিটো হিট, সেইটো মানে দেহৰ ভিতৰত নাযায়, আৰু ঠাণ্ডাত দেহৰ টেম্পাৰেচাৰটো বাহিৰত নাযায়, মানে বাহিৰৰ পৰা ঠাণ্ডাটো দেহৰ ভিতৰত নালাগে। চ' জাৰ্মান চেফাৰ্ডটো পাৰফেক্ট ব্ৰিড, যদি ডাঙৰ ব্ৰিডত আপোনালোকে বিচাৰে নৰ্থ ইষ্টত, জাৰ্মান চেফাৰ্ডটো ল'ব পাৰে। নৰ্থ ইষ্টৰ ৱেডাৰৰ কাৰণে খুব ভাল জাৰ্মান চেফাৰ্ডটো। আৰু যদি সৰু ব্ৰিডৰ ভিতৰত চায় তেতিয়াহ'লে লাচা এস্পো, চিজুটো মই নকওঁ কাৰণ চিজুটো কোট অলপ বেছি লম্বা হয়, চিজুটো মেইনটেইন কৰাৰ দিগদাৰ। আৰু সৰু ব্ৰিডৰ ভিতৰত লাচা এস্পো মেক্সিমামে গুৱাহাটী অসম নাইবা নৰ্থ ইষ্টত লাচা এস্পো ৰাখে আৰু ধুনীয়াকৈ ব্ৰিডো হয় লাচা এস্পো। আৰু লাচা এস্পো যিটো কোট আছে নাইবা যিবিলাক হেয়াৰ আছে, সেইবিলাক হেয়াৰো ধৰক ঠাণ্ডা আৰু গৰম দুটাতে মানে ব্ৰিডটোক নাইবা হেল্থক মানে ছাপোৰ্ট কৰে। গৰমত বেছি গৰমটো দেহত লাগিব নিদিয়ে, সেইটোৰে ছেফ কৰে, আৰু ঠাণ্ডাটো বাহিৰৰ এনভাইৰমেণ্টত ঠাণ্ডাটো লাগিব নিদিয়ে। চ' এইটো বহুত ভাল ব্ৰিড। চ' গুৱাহাটী নাইবা অসম নৰ্থ ইষ্টৰ পৰা আছে আপোনাৰ আৰু ভাবিছে উইণ্টাৰ নাইবা ছামাৰত কোনটো ব্ৰিড ল'ম, নৰ্থ ইষ্টৰ কাৰণে কোনটো ব্ৰিড হয়, তেতিয়াহ'লে ডাঙৰ ব্ৰিডত হৈছে জাৰ্মান চেফাৰ্ড ডাবল কোট, আৰু সৰু ব্ৰিডত ভিতৰত আপুনি ল'ব পাৰে লাচা এস্পো, যি দুটা ব্ৰিড বহুত চুইটেবল ফৰ নৰ্থ ইষ্ট।